নমস্কাৰ ফ্ৰাইডে ফ'কাছৰ আজিৰ খণ্ডলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া ফ্ৰাইডে ফ'কাছৰ যাত্ৰা আৰম্ভ হৈছে অভিনেতাসকলক লৈ যোৱা খণ্ডত আপোনালোকে এগৰাকী সুদৰ্শন অভিনেতাৰ সৈতে পৰিচিত হ'ল এইবাৰ আমি নিমন্ত্ৰণ জনাই আনিছোঁ নিৰি নাইনত ইলিগেলৰ পিছতেই অধিক জনপ্ৰিয় হৈ পৰা ৱেব ছিৰিজ ৰমিঅন জেঙৰ মুখ্য চৰিত্ৰত অভিনয় কৰা নিচিক চিৰঞ্জন কে মল্লিকাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো নিচিনা খুব ভাল লাগিল তুমি আজি আমাৰ মাজত আহিছা আমি ৰমিঅইন জেং চাইছোঁ এটা জেং কৰি ফুৰা ৰমিঅ' তুমি চা নিচি তই মোক এটা চৰ মাৰিবি মইতো দহটা চৰ মাৰিম গতিকে মায়ে গৰম ভাতকেইটা খুৱাই তোক পঢ়িবলৈ পঠায় তই ইয়াত আহি ধোপা ধোপা খাও নেক্সট টাইম এনেকুৱা কৰিলে কলেজৰ ভিতৰত কবিতাটো বোৱাই আঁঠু কঢ়াই থম বাৰ পৰাই দুহেজাৰ আহিছো দুহেজাৰ বাৰ পৰাই এই শব্দটো মানে পুৰা কেতিয়াবা প্ৰিয় হৈ আছিল মানে দুই তিনি বছৰলৈ লাহে লাহে কমিলে জেং জেং আমি মানে ধৰক কটনৰ যিখিনি হোষ্টেল আছে বা যিমান খিনি লগৰ থাকো বেলেগ কোনো কথাত ধৰক এক লগ নহলেও এটা কথাত লগ হওঁ মানে জেং জেংটো আমাৰ এতিয়া মানে আটাইতকৈ মানে ভাল লগা শব্দ এটা কিন্তু এইটো বেয়া অৰ্থ নহয় মানে এতিয়া আগৰ কথা মনত পৰি ভাল লগা অ ভাল লগা শব্দ অ দলজি খোৱা আমি যেতিয়া কটনত পঢ়ি আছিলোঁ এতিয়া মই এইখিনিতে দৰ্শকসকলক জনাব খুজিছোঁ নিচিয়ে কটন কলেজৰ পৰা পাছ কৰিছে আৰু তেওঁ দুহেজাৰ ষোল্ল সোতৰ বৰ্ষৰ নহয়নে নিশ্চয় দুহেজাৰ ষোল্ল সোতৰ বৰ্ষৰ কটন কলেজৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক আছিল গতিকে এতিয়া এজন ভাল অভিনেতা ব্যস্ত অভিনেতা আমাৰ ৰুমিঅন জেঙতটো যথেষ্ট জনপ্ৰিয় হৈছে তাৰপিছতো আৰু বহুত কিবা কিবি ভাল ভাল কাম কৰি আছে চ' কটনৰ মানে মেমৰি তেওঁ আহিছে যে সেই সময়ত আন একোতে এক লগ নহ'লেও কটনত পঢ়ি থকা ল'ৰাবিলাকে কিবা জেং হ'লে গোটেইবোৰ একগোট হৈ যায় যে গতিকে সেই জেঙৰে প্ৰভাৱ পৰিলে আমাৰ ৱেব ছিৰিজখনত ৰমিঅ জেং কল্পজ্যোতিৰ খুব সুন্দৰ এখন পৰিচালনাৰে কৰা এখন ৱেব ছিৰিজ চ' তুমি মুখ্য চৰিত্ৰৰ অফাৰটো কেনেকৈ পালা এইখনত এইটো এটা কাৰণ ৰমিঅন জেংখন খুব সুন্দৰ এখন ৱেব ছিৰিজ ভাল আৰু মুখ্য চৰিত্ৰটো সঁচাকৈয়ে এটা মানে সুন্দৰ কেৰেক্টাৰ খুব সুন্দৰ কেৰেক্টাৰ এটা হিৰইক কেৰেক্টাৰ এটা গতিকে মানে এইবিলাকতো যেতিয়া নায়ক এনেকুৱা কথা কিছুমান কোৱা যায় সেই তেনেকুৱা ধৰণৰ কথা কিছুমান আচলতে খাটে নিচি নামৰ যিটো কেৰেক্টাৰ তাতে কৰিছে গতিকে তুমি কেনেকৈ আহিলা সেইটো কেৰেক্টাৰলৈ আচ্ছা আচ্ছা আচলতে আমাৰ কিবা গান এটা ৰিলিজ হৈছিলে পৃষ্ঠীৰ সুটি তাত সেই পিছদিনা পিছদিনা কল্পতাই মোক ফোন কৰিছে কমাৰ্চলে এটা সৰু ডিছকাশ আছে মই ভাবিছোঁ কিবা ই স্ক্ৰিপ্ট আনিছে মানে সি কিবা নতুনকৈ কাম ল'লে কথা পাতে মানে বা মোৰ কিবা আইডিয়া আহিলে তাৰ লগত কথা পাতোঁ আহিছে যে একো ভবা নাই এটা থিম এটা ভাবিছোঁ এনেকুৱা এনেকুৱা এটা ৰোমিঅ' ত' বঢ়িয়া এতিয়া ৰোমিঅ'টো তই গঢ়িব লাগিব আচ্ছা ঠিকে আছে বাৰু মই আজিলৈ মানে তাক কোনোদিন নুসুধো যে এইটো কিয় কিয় কৰিছ কৈছে মই সেইখিনি বিশ্বাস মানে তাৰ ওপৰত মোৰ সদায় আছে ইমান যে সি ক'তো বেলেগত মোক মানে কোনো ধৰণৰ হেৰি নকৰে য'ত পাৰে য'ত মই ইউটিলাইজ হওঁ তাতহে কৰিব ত' তাৰ ওপৰত কোনোদিন মোৰ সেই কৈছো নাই নতুন পৰিচালকসকলৰ ভিতৰত কল্পজুতি এজন বা যথেষ্ট প্ৰতিশ্ৰুতিসম্পন্ন পৰিচালক হয় খু সুন্দৰ কাম কৰি আছে কেইবাটাও কাম তেওঁৰ মানুহে আঁকোৱালি লৈছে দৰ্শকে ভাল পাইছে নহয় জানো গতিকে ৰমিঅ জেংখনো তেনেকুৱা ধৰণৰ এটা প্ৰডাক্ট গতিকে সেইখনো মানে তুমি বিশ্বাস কৰিলা আৰু যিহেতু কল্পনাৰ প্ৰডাক্ট কল্পনাৰ পৰিকল্পনা গতিকে এইখন নিশ্চয় ভালেই হ'ব মানে সি মোতকৈ বেছি ডাঙৰ নহয় আমাৰ দেউতাৰ বন্ধুৰ নিচিনা বন্ধু দাদা তেনেকুৱা কৰাও যে

সিহঁতে আৰু বেলেগ একো ভবা নাই মই আছোঁ কল্পতাৰ ফালে এবাৰ চাইছে হ'ব তাৰ তিনিদিন পিছত আমি শ্বুটিং আৰম্ভ কৰিছোঁ অ'কে অ'কেটিং তুমি ৰুমেন জেঙত কৰাৰ আগতে মানে নাটকৰ লগত জড়িত হৈ আছিলা অঁ নাটক কৰিছিলোঁ তাৰপিছত মাজে মাজে গান বা আপোনাৰ চিৰিয়েলখনো কল্পতা চিৰিয়েলখন তেনেকৈ অঁ এইবিলাকত কৰি আছা হয় মানে তুমি অভিনয়ৰ ক'ৰবাত প্ৰশিক্ষণ লৈছিলা নেকি নে নিজেই মানে চেষ্টা কৰি আছা নিজে চেষ্টা মানে যদি মই ক'ব যাওঁ মানে ধৰক আপোনাৰ চৰকাৰীভাৱে যিখন চাৰ্টিফিকেট পায় বা তেনেকুৱা ধৰণৰ মই কৰ্চ এতিয়ালৈ কৰা নাই কিন্তু ৱৰ্কশ্বপবিলাক লৈছিলোঁ মই দুহেজাৰ আপোনাৰ ক্লাছ এইট মানৰ পৰা ৱৰ্কশ্বপলৈ গৈছিলোঁ তেতিয়া মই মানে এইটো নাছিলোঁ যে মই এক্টিং কৰি মোৰ কেৰিয়াৰটো বনাম বা এক্টিঙেই মোৰ চব হ'ব এইটো মই ভবা নাছিলোঁ মানে তেতিয়া লাহে লাহে আহিলোঁ ইয়াতে কটনত আহিলোঁ তাত প্ৰথমে মই দুহেজাৰ আঠ মানৰ পৰা নাটকৰ কাম আৰম্ভ কৰিছিলোঁ আচ্ছা কৰি কটনলৈ আহিলো কটনত আহি কটনে কিবা প্ৰত্যেকজনকে দিয়ে মোক যদি দিলে মানে মোক বাৰ বছৰ মানে ভাল পোৱা এটা দিলে মানে আজি দিন দিলে মোৰ বাৰ বছৰ হ'ল নাটকৰ লগত কৰি থকা ত' সিদিনা কিবা এটা কথাত ভাবিছোঁ যে মোৰ আটাইতকৈ মনটো বেয়া লাগিলেও মই চলি থকা বস্তুটো কি আছিলে কেতিয়াবা কিবা এটা ভাল পোৱাক লৈ যে চলি থাকে সেই ভাল পোৱাটো বাৰ বছৰে মোৰ মানে অভিনয়ক লৈহে আছিলে মানে আচ্ছা এই যাত্ৰা অ মানে অভিনয় তুমি বহুত সৰুৰ পৰা কৰি পেলাই ভাল পোৱা

বিশ এই কিছুমান চৰিত্ৰ কৰিছে ধাৰাবাহিকতে হওক বা নাটকতে হওক তাতে সেয়ে লৈ যোৱা মানে মোৰ জীৱনৰ আটাইতকৈ ভাল বন্ধু বুলি ক'ব লাগিলে মোৰ মামা

সেইবাৰ আমাৰ দুটাৰ এটা প্ৰব্লেম হৈছিলে মামা মই এতিয়া চুলিকুৰে ঘৰত কেনেকৈ যাম আপোনাৰ এমাহ পিছত মোৰ পৰীক্ষা ত' আমি দুটাই ধৰক এনেকুৱা পৰিছে যে আমি ৰুম এটা লৈ তিনিমাহমান তাতেই থাকিলো এনেকুৱা ধৰণৰ পৰিস্থিতি আছিলে মানে

তো আৰু তোমালোকৰ শ্বুটিঙৰ সময়ছোৱাৰ কিবা বিশেষ ঘটনা মানে বহুত ল'ৰা ছোৱালী বহুত ল'ৰা ছোৱালী একেলগে শ্বুটিং কৰিছে আৰু গোটেইবিলাক একে বয়সৰ হয় নহয় মানে আৰু দীঘলীয়া এখন ৱেব ছিৰিজ আমাৰ দহটা খণ্ডৰ এখন ৱেব ছিৰিজ হয় আৰু শ্বুটিংটো আমি সময়লৈ কৰিছিলোঁ কাৰণ মোৰ যিখিনি সিহঁতক পঢ়া থাকে আৰু এতিয়াতো আপোনাৰ আমি লকডাউনৰ পিছতে আৰম্ভ কৰা অনলাইন ক্লাছো চলিছে এক্সামবিলাক সিহঁতৰ হৈয়ে থাকে এনিটাইম তাৰপিছত এছাইনমেণ্ট থাকে কিবা থাকে ত' মানে কেতিয়াবা ধৰক খেলি মেলি হয় অলপ খেলি মেলি হয় যদিও মানে সিহঁতকেইটা এনেকুৱা মানে ৰৈ দিব তেতিয়াহ'লে কল্পনাই নকয় মানে তুমি যাব পৰা সিহঁতকেইটা কোনোদিন নাযায় মানে আৰু সিহঁতে কেতিয়াবা মোক অকণমান কোন কোণাই মই

তেনেকৈ যিহেতু আমাৰ মানে একদম ফ্ৰেণ্ডলি কৰা কাম সেইটো পায় নাই মই দেখিছোঁ তোমালোকৰ গ্ৰুপটোৰ মাজত মানে গোটেইখিনি একে বন্ধু সুলভ ৰিলেশ্যনশ্বিপ এটা আছে প্ৰত্যেকৰ প্ৰত্যেকৰ লগত সেইকাৰণে টিম স্পিৰিটটো খুব ভাল সেইটো মই দেখা পাইছোঁ এতিয়া অভিনেতা হিচাপে মই তোমাৰ নিজৰ ব্যক্তিগত কথা কেইটামান সুধিব খুজিম সেইটো অভিনেতা অভিনয় এই জগতখনত মানে কাম কৰিবৰ কাৰণে অভিনেতা হিচাপে কাম কৰিবৰ কাৰণে তুমি বিশেষ কি মানে প্ৰেক্টিচ কৰা মানে কিবা যি কিবা নতুন মানে নিজাকে স্পেচিয়েল কিবা সাধনা কৰা নেকি কি কৰোঁ বুলি ক'ম আচলতে অভিনয় চাওঁ যিমান পাৰোঁ অভিনয় চাওঁ কেতিয়াবা এনেও নাটক বা কিবা থাকিলে বা মেক্সিমাম ৰবীন্দ্ৰ ভৱনক কলাক্ষেত্ৰত যেতিয়া মানে প্ৰগ্ৰেম চলি থাকে নাটকৰ বা কিবা যিকোনো প্ৰগ্ৰেমৰ সময়ত তাত আকৌ পিছফালে বহি থকাৰ স্বভাৱ এটা আছে পিছফালে এনেও বহি থকাৰ আৰু আজৰি সময়ত চিনেমা চাওঁ ৱেব ছিৰিজৰ ৱেব ছিৰিজিজ এতিয়াই মানে মই এইটো ক'ব নোৱাৰোঁ যে মই কি কৰি আছো কাৰণ মই শিকিবলৈ বহুত বাকী আছে এয়া আৰম্ভণিহে ধৰক কিমান দূৰলৈ কি কৰিব পাৰি লাহে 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 আনক দেখি ফৰ্মেল মানে এনে অভিনয় স্কুলৰ ট্ৰেইনিংটো তুমি কৰা নাই ন ৱৰ্কশ্বপ কৰিছা কৰা নাই অঁ বুজিছোঁ এতিয়া এটা কথা নিশ্চয় তোমাৰ লগত মানে এটা কথা বেলেগ সেইটো কথা হৈছে যে আমাৰ এটা ধাৰণা মানে চিনেমাৰ অভিনেতা হ'বলৈ হ'লে বা ৱেব ছিৰিজেই হওক এতিয়াতো ৱেব ছিৰিজ এটা মানে লেটেষ্ট আৰু এটা হেৰি এখন ট্ৰেণ্ড এটা তো এইবিলাকৰ নায়কৰ চৰিত্ৰত বুলি কয় যে যিটো অভিনয় কৰিবলৈ হ'লে বাইচেপছ থাকিব লাগিব জিম কৰিব লাগিব একদম বহুত দুখ হ'ব লাগিব ধুনীয়া হ'ব লাগিব এনেকুৱা কিছুমান কথা থাকে মানুহে ভাবে কথা থাকে বুলি মই মই নাভাবোঁ গতিকে কিছুমান মানুহে কয় আৰু যে তেনেকুৱা হ'ব লাগিব ত' তুমি নায়কৰ চৰিত্ৰতে অভিনয় কৰিছা কিন্তু তুমি ধৰা তেনেকুৱা ধৰণৰ এটা হাইট বা তেনেকুৱা ধৰণৰ এটা ফিগাৰ বা তেনেকুৱা ধৰণৰ জিম কৰা বডীৰ এটা মানে হেৰি নহয় তুমি কি ভাবা সেইবোৰ নকৰাকৈও কৰিব পাৰি নেকি আচলতে অভিনয়টো তেতিয়া ভাল লগা হয় যদি বডি ষ্ট্ৰাকচাৰটোৰ লগতো বহুত কথা আহে কিন্তু সেইবোৰ বোধহয় প্ৰাইম নহয় সেইবোৰ বোধহয় মুখ্য বস্তু নহয় নে কি কোৱা কোনোবা ক্ষেত্ৰত মুখ্য হয় কেতিয়াবা ভাবোঁ ময়ো যে ছিক্স পেৰিক বডি এটা বনাব লাগিছিলে বা মই এটা ডাইট প্লেন মেইনটেইন কৰি জিমলৈ যাব লগা আছিলে কিবা এটা ধৰক চাইট চাৰ্টটো পিন্ধিলে অলপ টাইট ফিটিং হ'ব যায় কিন্তু ভাবোঁ যে অকল হিৰ বা তেনেকুৱা ধৰণৰ কাৰণেই মই বডি যদি বনাই লওঁ মই চৰিত্ৰসমূহক কেতিয়াবা নিগলেক্ট কৰিম নেকি কাৰণ চৰিত্ৰ ৰূপায়ণ কৰি বেছি ভাল লাগে এজন নায়ক হোৱাতকৈ চৰিত্ৰ এটা ৰূপায়ণ কৰি বেছি ভাল লাগে সেইকাৰণে অভিনয় কৰিবলৈ চেষ্টা কৰোঁ কি হয় বাকীজনে চাইছে তেওঁলোকে মৰম দি আছে আজিলৈ আৰু মৰমবোৰ পাই থাকিলে ভাল লাগে এনেকৈ মৰমবোৰ দি থাকিব তাৰমানে মই কিয় এই প্ৰশ্নটো সুধিলোঁ তাৰমানে আমাৰ অধিকাংশ আমি অভিনেতা অভিনেত্ৰী ধৰক দেখিছোঁ বা যি হ'ব বিচাৰে অভিনেতা অভিনেত্ৰী দেখিছোঁ তেওঁলোকে বেচিকেলি কিছুমান কিছুসংখ্যকে মানে নিজৰ বডি নিজৰ মানে তেওঁলোকৰ মেকআপ নিজৰ ষ্টাইল সেইবিলাকত বেছি গুৰুত্ব দিয়ে কিন্তু কেৰেক্টাৰ এটা কেৰেক্টাৰৰ ভিতৰত সোমাই এটা অভিনয় কৰা এটা মেচিয়ৰ্ড এটা মানে সেই সেই কেৰেক্টাৰটোক বুজি লৈ তাৰ নিচিনাকৈ ধুনীয়াকৈ কাম কৰা সেই কথাবিলাকত অকণমান ধ্যানটো কম হয় ক'ৰবাত ক'ৰবাত দেখা পাইছোঁ গতিকে সেইটো কাৰণে মানে মই তোমাক সুধিলোঁ কাৰণ তুমি লাহে লাহে যথেষ্ট জনপ্ৰিয় হৈছে এজনী এজন অভিনেতা হিচাপে মানুহে তোমাক ভাল পাবলৈ লৈছে মৰম দিছে সেইটো বহুত ভাগ্যৰ কথা যে ৰাইজে মৰম দিছে বা ৰাইজে ভাল পাইছে তো সেই মৰমখিনি এইকাৰণে পাইছা মানে সেই ধৰণৰ তথাকথিত হিৰয়িক মানে ফিগাৰ এটা নোহোৱা স্বত্বেও কাৰণ তুমি অভিনয়টোক বেছি প্ৰাধান্য দিছা এইবিলাকক বেছি প্ৰাধান্য দিয়াতকৈ তুমি অভিনয়টোক বেছি প্ৰাধান্য দিছা গতিকে যিবিলাক ল'ৰা ছোৱালীয়ে এইখন ফিল্ডত কাম কৰি আছে তেওঁলোকে ধৰা তোমালোকৰ নিচিনা অভিনেতাসকলৰ পৰা কিছু কথা অনুকৰণ কৰা বা শিকা বা তেওঁলোকে অলপ ফ'ল' কৰা দৰকাৰ বুলি মই ভাবোঁ একেই ময়ো শিকিয়ে আছোঁ একেলগেই শিকিব লাগিব হয়তো তেওঁলোকৰ পৰাও ময়ো শিকি মোৰ পৰাও তেওঁলোকে কিবা এটা শিকিব

অভিনেতা অভিনেত্ৰীসকল থাকিব নালাগে মানে মই ইতিমধ্যে আমি দুজন অভিনেতাৰ লগত কথা পাতিছোঁ আমাৰ ৱেব ছিৰিজত অভিনয় কৰা আপোনালোকে দেখিছে আগৰখণ্ডতো আমি এজন অভিনেতাৰ লগত কথা পাতিছোঁ এইবাৰো আমি নিচিৰ লগত কথা পাতিছোঁ গতিকে আমি কেইজনমান অভিনেতা অভিনেত্ৰীক বাছি উলিয়াইছোঁ নিৰি নাইনৰ ৱেব ছিৰিজসমূহৰ পৰা যিসকলৰ মাজত আমি সেই মানে প্ৰতিভাটো দেখা পাইছোঁ যে তেওঁলোকে সঁচাকৈয়ে অভিনয়টোক কিছু চিৰিয়াছলি লৈছে আৰু তথাকথিত মানে নায়ক নায়িকা হোৱাৰ তেওঁলোকৰ হাবিয়াসটোতকৈ তেওঁলোকে ভাল অভিনেতা এজন হোৱাৰ ভাল অভিনেত্ৰী এগৰাকী হোৱাৰ এটা সাধনা তেওঁলোকে কৰিছে এইখিনি সময়ত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো আচলতে এইটো কাৰণ অ' টি টি প্লেটফৰ্মসমূহ আমাৰ যথেষ্টখিনি অ' টি টি প্লেটফৰ্ম আহিছে হয় হয় আৰু আটাইতকৈ মানে ভাল লগা কথাটো হৈছে যে আটাইখিনি অ' টি টি প্লেটফৰ্ম বিশেষকৈ ধৰক এতিয়া আমি যদি নিৰ্ণয় আটাইকেইখন ৱেব ছিৰিজ চাওঁ হয় গোটেইখিনি নতুন নতুন অঁ এই যে নিৰিনৰ এই গোটেইখিনি নতুন মুখ সেইখিনি এটা সাহস আচলতে আৰু সেই সাহসটো প্ৰায় আমাৰ দৰ্শকসকলৰ পৰা কাৰণ তাত কিবা এটা কৈছে কোনোবাই হয়তো মোক কৈছে যে ভাল হৈছে ঠিকে অ' টি টিটো নতুন প্লেটফৰ্ম এটা আচলতে বহুতে চাব বিচাৰিছে কিন্তু বহুতে নাজানেও কেনেকৈ অ' টি টিত চাব লাগে কেনেকৈ ছাবস্ক্ৰাইব কৰিব লাগে নাজানে আৰু মোৰ মায়েও নাজানে মানে অঁ আমাৰ জেনেৰেশ্যনটোৱে নাজানে ভালকৈ গতিকে মোৰ লগৰ বহুত বান্ধৱী আছে তেওঁলোকক আকৌ মই বুজাব লাগে মানে প্লে' ষ্ট'ৰলৈ যা এই বুলি কওঁ এপ ষ্ট'ৰত যা গৈ তাতে ছাৰ্চ কৰ নিৰি নাইন দেখিছ নাই বোলে দেখিছোঁ চাই ডাউনলোড কৰ এনেকৈ বুজাব লাগে তাৰপিছত আহি এতিয়া অৱশ্যে নিৰি নাইনৰ কিছুমান কণ্টেণ্ট ফ্ৰীকৈও মানুহে চাব পাৰে গতিকে আৰু কিছুমান কণ্টেণ্ট চাবলৈ আমি খুব মিনিমাম ছাবস্ক্ৰিপশ্যন এটা দিছোঁ ছাবস্ক্ৰিপশ্যন এটা দি পেলাই মানুহে ছাবস্ক্ৰাইব কৰিব লাগে কিছুমানে আকৌ সেই ছাবস্ক্ৰাইবটো কৰিব নিবিচাৰে যদিও বহুত কম পইচা হলত চিনেমাখন চাবলৈ গ'লে ধৰা মিনিমাম এহেজাৰমান টকা নহ'লে চাব নোৱাৰে কিন্তু আমাৰ ইয়াত ওৱান নাইণ্টি নাইন প্ৰায় দুশ টকাত দুশ টকাও নহয় গতিকে তাত গোটেই পৰিয়ালৰ মানুহে যিমানবাৰ ইচ্ছা সিমানবাৰ চাব পাৰে কিন্তু তাকো মানে বহুতে দিবলৈ নিবিচাৰে আৰু গতিকে আমাৰ দুখো লাগে আৰু দিবলৈ নিবিচাৰিলে আপোনালোকে দিব অলপমান ছাবস্ক্ৰাইব কৰিব নহ'লে আমাৰ ইমান ধুনীয়া ধুনীয়া নিচিহঁতৰ নিচিনা নতুন নতুন প্ৰতিভাবোৰ আহিছে তেওঁলোকৰ কামবিলাক কেনেকৈ কৰিম আমি কাৰণ কামটো কৰিবলৈতো আমাক আৰু অলপ হ'লেও পইচা লাগিব নহয় জানো গতিকে নিচিয়ে কি ক'ব খুজিবা এইখিনিত মানে হয় আচলতে কথাটো সেইটোৱেই আমি বিচাৰো প্ৰত্যেকজনে বিচাৰোঁ যে আমি কিবা এটা কৰোঁ কিন্তু ক'ৰ পৰা কৰিম সেইটো লাগিব আৰু যিহেতু প্লেটফৰ্মে আহি পাইছে ত' কি হয় আমি সদায় আমাৰ মানুহখিনি নিজে নিজক দুখ দিয়া এটা স্বভাৱ আছে যে আমি অমুক কৰিব নোৱাৰো এনেকুৱা কাম এটা কৰিব নোৱাৰো ডাঙৰ কাম এটা কৰিব নোৱাৰোঁ কিন্তু সেই কামটো কৰিবলৈ আমি কিমানজনে উৎসাহ দি আছো সেইটোও ডাঙৰ কথা ধৰক আজি এতিয়া কি খৰচ হ'ল কি নহ'ল সেয়া আমি সকলোৱে জানো দৰ্শকসকলেও জানে ত' সেই যে কিবা এটা কৰিবলৈ সাহস এটা সেই সাহসটো দৰ্শকখিনিয়ে যদি সেই যিখিনি আমি খৰচ বা যিখিনি আমাৰ প্ৰয়োজন হয় সেইখিনি যদি কিবা কাৰণত উভতি নাহে মনবিলাক ভাঙি পৰে আচলতে আকৌ এটা নতুন কাম কৰিবলৈ আমাৰ পাম নেকি

অভিনয় কৰি অসমত খাব পাৰি যদিহে অভিনয়ক আদৰ দিয়ে দৰ্শকে আদৰ দিয়ে আৰু আদৰবোৰ কেনেকৈ দিয়ে সেয়া প্ৰতিজনে নিজা নিজা কথা লকডাউনে কেইবাটাও প্লেটফৰ্ম বন্ধ কৰি দিলে এতিয়া বৰ পৰিতাপৰ কথা যে আমাৰ যিবোৰ মানে ভ্ৰাম্যমান থিয়েটাৰ ভ্ৰাম্যমান থিয়েটাৰবিলাক লকডাউনৰ কাৰণে এটা বহুত ডাঙৰ ইণ্ডাষ্ট্ৰি এটা বন্ধ হৈ আছে বন্ধ হৈ গৈছে আকৌ

অসম <laughs> কিমান দিন আৰু পলাই থাকিম হয়নে নহয় কিছুমান কথা হাংগামা উচিত মই ভাবো তেনেকৈ কাৰণ সঁচা পাওঁ কিটো সঁচা হয় আমি সঁচাকৈ চলিব পৰা অৱস্থাত নাই চলিব লাগিলে আমি কিবা নতুনত্ব আনিব লাগিব আৰু নতুনত্ববোৰ ইয়াৰ পৰা আহক গতিকে দৰ্শকসকলে কওঁ যে এই যে আমি আপোনালোকৰ সন্মুখত আহিছো বা আপোনালোকে যিখিনি মৰম দিছে এই মৰমবোৰ সদায় ৰাখি বাকী যিখিনি আমাৰ কাম কৰিব খোজোঁ বা কৰিবলৈ আমি উৎসাহী সেই উৎসাহখিনি যাতে বজাই ৰাখে গতিকে নিৰ্ণা ছাবস্ক্ৰাইব কৰিব লাগিব এইটো স্বাৰ্থ আছে আমাৰো তাকে তাকে আজি নিচিৰ দৰে এজন অভিনেতাক আমি পাইছোঁ নতুন অভিনেতা গতিকে এনেকুৱা আৰু বহুত অভিনেতা অভিনেত্ৰী বহুত টেকনিকেল পাৰ্চন বহুত আমাৰ সমাজত বিয়পি আছে কিন্তু তেওঁলোকক বুটলি আনি এখন প্লেটফৰ্ম আমি দিব তেতিয়াহে পাৰিম যেতিয়া প্লেটফৰ্মখনক দৰ্শকে আদৰি ল'ব নহয় জানো গতিকে আমি নিচিক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতে যিবোৰ পৰিকল্পনা লৈছা সেইবিলাকৰ কাৰণে বহুত আন্তৰিক শুভেচ্ছা জনাইছোঁ ভাল হওক খু ধুনীয়াকৈ কামবিলাক কৰি যোৱা আৰু মানে দেখিছে নহয় অকণমানি ল'ৰা এটা কিন্তু আপুনি ৰমিঅ' ইন জেং চাব এই অকণমানি ল'ৰাটোৰ কি দম কেইবাটাও একদম মাৰি মেলি গুচিয়ে পেলাইছে সেয়াই হৈছে চিনেমা গতিকে তেওঁৰ যেতিয়া এটিটিউড থাকে অভিনয়টো বুজি পায় কেৰেক্টাৰটো বুজি পায় তেতিয়াহ'লে বিৰাট ডাঙৰ বডি এটা নালাগে আৰু মানে একশ্যন কৰিবৰ কাৰণে গতিকে নিচেই একশ্যন কৰিছে দেখিলে ভয় খাই যায় গুণ্ডাবিলাকে এনেকুৱা ধৰণৰ এটা কেৰেক্টাৰ কৰিছে ৰোমিয়েন জেগত আপোনালোকে চাব এজন হিৰো বনাব পাৰে এজন হিৰো ভাঙি ভাঙিব পাৰে সেইটো সঁচা কথা এই এইটো এটা চেইন আছে কিন্তু আমাৰ ইণ্ডাষ্ট্ৰিত মানে চিনেমাৰ ক্ষেত্ৰত প্ৰডিউচাৰ এজনৰ এজনে এজন ডাইৰেক্টৰক বেক কৰে এজন ডাইৰেক্টৰ সৃষ্টি অৰিহণা যোগাই আৰু এজন ডাইৰেক্টৰে এজন ভাল অভিনেতা বা অভিনেত্ৰীৰ সৃষ্টিত অৰিহণা যোগায় গতিকে এই গোটেই গোটেই বস্তুটো এটা ডিচিপ্লিনত চলে একেবাৰে সঁচা কথা কিন্তু বাইদেউ তাৰ ওপৰত আৰু এটা বিষয় থাকে যিটো আমাৰ প্ৰতিজনৰ কাৰণে ভগৱান হিচাপত সেয়া হৈছে দৰ্শক আমাৰ ঠিক গতিকে দৰ্শক নহ'লে আমি একো নহয় আপোনালোক আমাৰ বাবে ভগৱান হয় আপোনালোকৰ মৰম আপোনালোকৰ আশীৰ্বাদে আমাক সকলোকে একেলগে আগবাঢ়ি যোৱাত সহায় কৰিম সেয়াই ঠিকে ঠিকে আজি খুব ভাল লাগিল নিচি এজন উদীয়মান অভিনেতা আৰু এনেধৰণৰ সকলো উদীয়মান অভিনেতা তেওঁলোকে ভাল ভাল কাম কৰক তেওঁলোকলৈও শুভেচ্ছা থাকিল নিচিলে মোৰ আন্তৰিক শুভেচ্ছা থাকিল ভৱিষ্যতে আৰু কাম কৰা ভাল ভাল কাম কৰা আজি আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে নিচি তোমালৈ বহুত বহুত ধন্যবাদ জনাই আমাৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ